আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ টিউটৰ আৰু বেঞ্চাৰ স্কুলত জড়িত শিক্ষক কৰ্মচাৰীসকলৰ কাৰণে এটা বিশেষ খবৰ। বিশেষকৈ আৰু 2013 চনৰ আৰু 2021 চনত ফাৰিকিটিৰ পৰা বঞ্চিত আমাৰ যিসকল শিক্ষাগুৰু আছে তেখেতসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। নিশ্চয় আপোনালোকে অলৰেডি গম পাইছে আমাৰ যিটো বিধানসভা অধিৱেশন কেইদিনমানৰ আগতে সমাপ্ত হৈছে আৰু সেই বিধানসভা অধিৱেশনত আমাৰ ৰকিবুল ইছলাম বিধায়কগৰাকীয়ে তেখেতে আমাৰ বেঞ্চাৰ স্কুল আৰু আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাৰ বিষয়ে আমাৰ শিক্ষা বিভাগক প্ৰশ্ন কৰিছিলে বা শিক্ষামন্ত্ৰীলৈ তেখেতসকলে প্ৰশ্ন পঠিয়াইছিলে আৰু সেই প্ৰশ্নৰ উত্তৰত আমাৰ শিক্ষা বিভাগে কি বুলি জনাইছে আমাৰ বেঞ্চাৰ স্কুল পাঠ্যক্ৰমৰ ক্ষেত্ৰত আৰু আমাৰ টিউটৰ শিক্ষকৰ সমস্যাৰ ক্ষেত্ৰত এই বিষয়ে নিশ্চয়কৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্কিপ নকৰি সকলোৱে আমাৰ ভিডিঅ'টো চাই থাকিব। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে ইয়াত লিখিছে অসম বিধানসভা আপোনাৰ তৰাবিহীন প্ৰশ্ন নং 155 আৰু উঠৰদানৰ তাৰিখ আপোনাৰ 29/8/2024 তাৰিখে সেইখিনি উঠৰ আমাৰ যিখিনি বিধায়কগৰাকীৰ প্ৰশ্নৰ উত্তৰ সেইখিনি আমাৰ শিক্ষা বিভাগৰ পৰা ৰিপ্লাই দিয়া হৈছে বা আমাৰ শিক্ষামন্ত্ৰীৰ পৰা সেইখিনি উত্তৰ তেখেতসকলক জনোৱা হৈছে। আমাৰ বিধায়কগৰাকীয়ে কি কি প্ৰশ্ন কৰিছিলে নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। 1 নম্বৰ প্ৰশ্নতে তেখেতসকলে ইয়াত উত্থাপন কৰিছিলে, প্ৰথমতে লিখিছে মাননীয় শিক্ষা বিভাগৰ মন্ত্ৰী মহোদয় অনুগ্ৰহ কৰি জনাবনে, আমাৰ শিক্ষা বিভাগৰ শিক্ষামন্ত্ৰীগৰাকীলৈ তেখেতে এইখিনি প্ৰশ্ন কৰিছে। 2 নম্বৰ লিখিছে 2013 আৰু 2021 চনত বেঞ্চাৰ স্কুল পদ পাঠ্যক্ৰমৰ নতুবা টিউটৰ নিযুক্তি হোৱাৰ সময়ত এটি বাধ্যতামূলক বিষয় হিন্দী শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত বহু শিক্ষকৰ বিভিন্ন কাৰণত দেখুৱাই বাদ পেলোৱাৰ বাবে বিদ্যালয়সমূহে হিন্দী শিক্ষকৰ অভাৱ ভুগি থকাৰ বিষয়ে বিভাগে অৱগত যদি সেই সমস্যাটো সমাধান কৰিবলৈ বিভাগে এতিয়ালৈকে কিয় সিদ্ধান্ত গ্ৰহণ কৰা নাই। নিশ্চয়কৈ তেখেতসকলে এটা 1 নম্বৰ পইণ্টত এটা গুৰুত্বপূৰ্ণ পইণ্ট উল্লেখ কৰিছে, যিহেতু 2013 আৰু 2021 চনৰ যিবিলাক বেঞ্চাৰ স্কুল পাঠ্যকৰণ কৰা হ'ল ইয়াত আমাৰ হিন্দী শিক্ষকৰ যিখিনি বিষয় শিক্ষক হিন্দী শিক্ষক সেইখিনি বহুতো আমাৰ হিন্দী শিক্ষকৰ কিবা এটা কাৰণত বা কিবা এটা অজুহাতত তেখেতসকলৰ পদ পাঠ্যকৰণ নহ'ল, তেখেতসকলে বঞ্চিত হ'ল আৰু সেইসমূহ স্কুলত এতিয়াও হিন্দী শিক্ষকৰ অভাৱ ভুগি থকা হৈছে বা এই সময়ত পাঠ্যকৰণ নকৰাৰ কাৰণে বা 2013 বা 2021 চনত সেই হিন্দী শিক্ষকৰ পদবিলাক পাঠ্যকৰণৰ আওতালৈ নহাৰ কাৰণে এই স্কুলবিলাকত হিন্দী শিক্ষকৰ অভাৱ অনুভৱ হৈছে বা সেই স্কুলবিলাকত হিন্দী শিক্ষকৰ অভাৱৰ ক্ষেত্ৰত এইখিনি কথা সুধিছে বা সেইখিনি হিন্দী শিক্ষক কেতিয়া পূৰ্ণ কৰিব সেইখিনি কথা ইয়াত 1 নম্বৰ প্ৰশ্নত উল্লেখ কৰা হৈছে। আৰু ইয়াৰ ওচৰত আমাৰ মন্ত্ৰীগৰাকীয়ে জনাইছে যে মাননীয় শিক্ষা বিভাগৰ মন্ত্ৰী ডক্টৰ অনুজ পেগু মহোদয়ে উত্তৰ দিছে এইবুলি আপোনাৰ 6 নম্বৰ পাঠ্যকৰণ আইন 2011 আৰু 2013 চনত মুঠ 1375টা হিন্দী শিক্ষকৰ ওপৰত পাঠ্যকৰণ কৰা হয়। আনহাতে পাঠ্যকৰণ আইন 2017 আৰু সংশোধনী আইন 2018 অনুসৰি মুঠ 155টা হিন্দী শিক্ষকৰ ওপৰত পাঠ্যকৰণ কৰা হৈছে আৰু যিসকল হিন্দী শিক্ষকৰ ওপৰত পাঠ্যকৰণৰ আইনত দাৰ্য কৰাৰ প্ৰয়োজনীয়তা অৰ্হতা নাছিল সেইসকলৰ পদসমূহ বিধিমতে পাঠ্যক্ৰম কৰিব পৰা নগ'ল। ইয়াত নিশ্চয়কৈ তেখেতসকলে এটা গুৰুত্বপূৰ্ণ পইণ্ট উল্লেখ কৰিছে, যিহেতু আপোনাৰ 2013 চনৰ পাঠ্যক্ৰমৰ আইনমতে 1375টা হিন্দী শিক্ষকৰ ওপৰত পাঠ্যক্ৰম কৰা হৈছে বুলি কৈছে আৰু 2017 আৰু 2018 চনৰ আইন সংশোধনীৰ মতে বা যিখিনি পাঠ্যক্ৰম আইন সংশোধন কৰা হ'ল সেই সংশোধনীৰ মতে 155টা হিন্দী শিক্ষকৰ পদ নিযুক্তি কৰা হ'ল বুলি কৈছে আৰু যিসকল হিন্দী শিক্ষকৰ ওপৰত পাঠ্যক্ৰম কৰা নহ'ল তেখেতসকলৰ হয়তো কিছুমানৰ প্ৰয়োজনীয় আৰ্হতা নথকাৰ কাৰণে এই সকলো পদসমূহ পাঠ্যক্ৰম কৰিব পৰা নগ'ল বুলি ইয়াত উল্লেখ কৰিছে 1 নম্বৰ প্ৰশ্নৰ উত্তৰত। আৰু কৈছে যে দ্য আছাম বেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউটছ অফ প্ৰভিঞ্চিয়েল ছাৰ্ভিচ এক্ট 2011 এজ এনটমেণ্ট 2012 মতে জিলা বাছনি সমিতিয়ে দিয়া প্ৰস্তাৱ মৰ্মে আইনৰ আওতাৰ অন্তৰ্গত পদসমূহ 2013 চনত ইতিমধ্যে পাঠ্যক্ৰম কৰা হৈছে আৰু উক্ত পাঠ্যক্ৰমৰ আইনৰ আওতাৰ পৰা হিন্দী শিক্ষকৰ পদসমূহ পাঠ্যক্ৰম কৰা হৈছে আৰু যিবিলাক আমাৰ পাঠ্যক্ৰমৰ আওতালৈ আহিছে 2013 চনৰ পাঠ্যক্ৰম আইন অনুসৰি সেইসমূহ আপোনাৰ যিসকল হিন্দী শিক্ষক আছিলে বা হিন্দী শিক্ষকৰ ওপৰত আছিলে সেইখিনি পাঠ্যক্ৰমৰ কথা ইয়াত উল্লেখ কৰিছে। আৰু ইয়াৰ পাছতে কৈছে যে দ্য আছাম এডুকেশ্যনেল প্ৰভিঞ্চিয়েলাইজ অফ ছাৰ্ভিচ ডিচাৰ এণ্ড ৰিঅৰ্গেনাইজেশ্যন অফ এডুকেশ্যনেল ইনষ্টিটিউট এক্ট 2017ৰ মতে জিলা বাছনি সমিতিয়ে দিয়া প্ৰস্তাৱ মৰ্মে আইনৰ আওতাৰ অন্তৰ্গত শিক্ষকৰ পদসমূহ টিউটৰ হিচাপে 2021 চনত ইতিমধ্যে পাঠ্যক্ৰম কৰা হৈছে আৰু বেছি সংখ্যক উক্ত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে টিউটৰসকলৰ সাকৰীয় পাঠিকৃত বিদ্যালয়ৰ লগত সংলগ্ন কৰি পাঠদান কৰিবলৈ দিয়া হৈছে বুলি ইয়াত উল্লেখ কৰিছে। যিহেতু আমাৰ
যিবিলাক আমাৰ টিউটৰ হিচাপে পাৰ্টিকৰণ কৰা হ'ল সেইসমূহ 2017 চনৰ পাৰ্টিকৰণৰ বিধিমতে তেখেতসকলে 2021 চনত পাৰ্টিকৰণ কৰা হৈছে বুলি কৈছে। আৰু যিবিলাক আমাৰ টিউটৰ হিচাপে পাৰ্টিকৰণ কৰা হ'ল তেখেতসকলক ওচৰৰ এখন স্কুলত মানে পাঠদান কৰিবলৈ দিয়া হৈছে বুলি ইয়াৰ কথাটো উল্লেখ কৰিছে। আৰু বিদ্যালয়ত হিন্দী শিক্ষকৰ পদ খালি থাকিলে সময়ে সময়ে শিক্ষক নিযুক্তিৰ ব্যৱস্থাৰ জৰিয়তে আন শিক্ষকৰ লগতে হিন্দী শিক্ষকো নিযুক্তি দিয়া হৈছে। আৰু যিবিলাক বিদ্যালয়ত হিন্দী শিক্ষকৰ প্ৰয়োজনীয়তা সেইখিনি সময়ে সময়ে শিক্ষক নিযুক্তিৰ জৰিয়তে যিবিলাক বিদ্যালয়ত হিন্দী শিক্ষকৰ নাটনি হৈছে বা হিন্দী শিক্ষকৰ পদ নাই সেইখিনিত আপোনাৰ নিযুক্তি প্ৰদান কৰাৰ কথা ইয়াত শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। আৰু খ নম্বৰ পইণ্টত কি লিখিছে, নিশ্চয় প্ৰশ্নত কি উত্থাপন কৰিছিলে আমাৰ বিধায়কগৰাকীয়ে, ইয়াত খত উল্লেখ কৰিছিলে যে চৰকাৰী বেচৰকাৰী শিক্ষা অনুষ্ঠান পাঠ্যক্ৰম আইন 2018 সংশোধন কৰি টিউটৰসকলক শিক্ষক হিচাপে নিযুক্তি দিবলৈ আইনৰ শিথিলতা আনিব নেকি। আৰু ইয়াত টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ পইণ্ট ইয়াত উল্লেখ কৰিছে বা তেখেতসকলে প্ৰশ্ন কৰিছে যে চৰকাৰী বেচৰকাৰী শিক্ষা অনুষ্ঠান পাঠ্যক্ৰম আইন যিখিনি সূত্ৰ আৰু উত্তৰ সেইখিনি সংশোধন কৰি টিউটৰসকলক শিক্ষক হিচাপে নিযুক্তি দিবলৈ কিবা আইনক শিথিলতা আনিব নেকি। সেইখিনি কথাৰ উত্তৰত তেখেতসকলে লিখিছে, বৰ্তমানলৈকে সেই বিষয়ে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই। মানে বৰ্তমানলৈকে আমাৰ সেই 2018 চনৰ পাৰিখন আইনখনক শিথিলতা অনাৰ কোনো প্ৰস্তাৱ অহা নাই বুলি আমাৰ শিক্ষামন্ত্ৰীগৰাকীয়ে আমাৰ বিধায়কগৰাকীৰ প্ৰশ্নৰ উত্তৰত জনাইছে। যিহেতু তেখেতে কৈছিলে যে আমাৰ 2017 উত্তৰ সংশোধনী কৰি টিউটৰসকলক শিক্ষক হিচাপে নিযুক্তি দিবলৈ আইন শিথিলতা আনিব নেকি প্ৰশ্ন কৰাত তেখেতসকলে ইয়াত কৈছে যে বৰ্তমানলৈকে সেই বিষয়ে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই হোৱা বুলি ইয়াত উল্লেখ কৰিছে। আৰু গ নম্বৰ লিখিছে যে 2018 চনত পাৰিখনৰ বাছনিত উঠা সকলো যোগ্যতা সম্পূৰ্ণ কৰা অনশৈক্ষিক কৰ্মচাৰীসকলক ফিক্স পে'ৰ সলনি গ্ৰেড পে'ৰ ব্যৱস্থা কৰিবনে। আৰু 2018 চনৰ যিখিনি পাৰিখনৰ বাছনিৰ প্ৰক্ৰিয়াৰ মতে যিবিলাক অনশিক্ষিক কৰ্মচাৰীৰ যোগ্যতা সম্পূৰ্ণভাৱে তেখেতসকলক ফিক্স পে' হিচাপে দি ৰখা হৈছে, তেখেতসকলৰ পদবিলাক পাৰিকীকৰণ কৰি সেইসকলক ৰেগুলাৰ পে' প্ৰদান কৰিব নেকি। ইয়াৰ উত্তৰত জনাইছে যে অসম চৰকাৰে প্ৰণয়ন কৰা দ্য আছাম এডুকেশ্যনেল প্ৰভিঞ্চিয়েলাইজ ছাৰ্ভিচ নন টিচিং ষ্টাফ অফ বেঞ্চৰ এডুকেশ্যনেল ইনচুৱে এক্ট 2018 আইনত অনাশৈক্ষিক কৰ্মচাৰীক গ্ৰেড পে' প্ৰদানৰ ব্যৱস্থা নাই। আৰু যিহেতু ইয়াত উল্লেখ কৰিছে যে 2018 চনৰ পাৰ্টিকৰণৰ আইনমতে যিখিনি আমাৰ অনাশিক্ষিক কৰ্মচাৰীসকলক ফিক্স পে' হিচাপে দিয়া হৈছে আৰু তেখেতসকলক যেন আপোনাৰ গ্ৰেড পে' দিয়াৰ ব্যৱস্থা বা গ্ৰেড পে' দিয়াৰ কথা আমাৰ 2018 চনৰ পাৰ্টিকৰণ আইনত উল্লেখ কৰা নাই বুলি তেখেতসকলে ইয়াত উল্লেখ কৰিছে। খুবেই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন তেখেত আমাৰ বিধায়কগৰাকীয়ে উত্থাপন কৰিছিলে। আৰু সেই সকলোবিলাক প্ৰশ্নৰ উত্তৰ শিক্ষামন্ত্ৰীগৰাকীয়েও তেখেতে যিধৰণে প্ৰশ্ন কৰিছে ঠিক তেনেকৈ উত্তৰ প্ৰদান কৰিছে। কিন্তু আমাৰ নিশ্চয়কৈ আমাৰ অনাশিক্ষিক কৰ্মচাৰীয়ে হওক বা টিউটৰ শিক্ষক কৰ্মচাৰীয়ে হওক আমাৰ শিক্ষা বিভাগত বাৰম্বাৰকৈ আলোচনা কৰি আছে, শিক্ষামন্ত্ৰীৰ লগত বাৰম্বাৰকৈ আলোচনা কৰি আছে। কিন্তু শিক্ষামন্ত্ৰীগৰাকীয়েও বৰ্তমানে আমাৰ টিউটৰ শিক্ষকসকলক আইনৰ যিখিনি সমস্যা আছে সেইখিনি শিথিলতালৈ আনি আমাৰ টিউটৰ শিক্ষকসকলক টিচাৰ আপগ্ৰেড কৰাৰ কথাও তেখেতসকলে হয়তো আমাৰ সন্থাৰ আগত কৈছে। কিন্তু এতিয়ালৈকে সেইখিনি কাম যে হোৱা নাই এইখিনি কথা স্পষ্ট হৈ পৰিছে। আৰু যিসকল আমাৰ অনাশিক্ষক কৰ্মচাৰী আছে তেখেতসকলেও গ্ৰেড পে' প্ৰদান কৰাৰ কথা উল্লেখ কৰা হৈছিলে শিক্ষামন্ত্ৰীগৰাকীয়ে বা তেখেতসকলৰ সন্থাই লগ কৰিছিলে গ্ৰেড পে' পাবৰ কাৰণে বা ৰেগুলাৰ পে' দিবৰ কাৰণে। কিন্তু সেইখিনি কথাও এতিয়া স্পষ্ট হৈ পৰিছে যে তেখেতসকলৰ কাৰণেও কোনো এতিয়ালৈকে চিন্তা চাৰ্চ কৰা নাই। যিবিলাক শিক্ষামন্ত্ৰীয়ে কৈ আছে সেইখিনি যেন তেখেতৰ হয়তো মনৰ যিখিনি বাঞ্ছা সেইখিনি আমাৰ সন্তুষ্ট লগাবৰ কাৰণে যেন সেইখিনি কথা কৈ আছে আমাৰ অনাশিক্ষক কৰ্মচাৰীসকলক বা আমাৰ টিউটৰ ছাৰ বাইদেউসকলক। আৰু শেষৰ প্ৰশ্নত কৈছিলে যে গ নম্বৰ চেঙাৰ আদৰ্শ কন্যা মহাবিদ্যালয়ৰ বাউণ্ডাৰী প্ৰায় উপযুক্ত হৈ থকাৰ ফলতো হোষ্টেলত আমাৰ আৱাসিক ৰখাৰ অনুপযোগী হোৱাৰ লগতেই কেম্পাছটোত কেইবাটাও প্ৰকাণ্ড পুখুৰী সৰ্দিক গাত বিদ্যমান হৈ আছে। গতিকে সেই মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ আৱাস সুৰক্ষিত বা উপযোগী কৰাৰ ক্ষেত্ৰত বিভাগে কিবা ব্যৱস্থা হাতত লৈছে নেকি। সেইখিনি এটা অন্য এটা প্ৰশ্ন তেখেতসকলে ইয়াত উল্লেখ কৰিছে। যিহেতু আমাৰ চেঙা আদৰ্শ মহাবিদ্যালয়ৰ কথা কৈছে ইয়াৰ উত্তৰটো তেখেতসকলে দিছে, বিষয়টো অনুসন্ধান কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিব পৰা হ'ব আৰু বৰ্তমানে মহাবিদ্যালয় কৰ্তৃপক্ষৰ পৰা কোনো প্ৰস্তাৱ পোৱা নাই সেই সন্দৰ্ভত। আৰু সেইখিনি আমাৰ সেই মহাবিদ্যালয়ৰ
পৰা যিখিনি কৃতিপক্ষৰ পৰা তেখেতসকলে প্ৰস্তাৱ পোৱা নাই বুলি ইয়াত উল্লেখ কৰিছে। আৰু যিবিলাক আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰীসকলৰ বিষয়ে বা আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে বা অনা শিক্ষক কৰ্মচাৰীসকলৰ বিষয়ে আৰু হিন্দী শিক্ষকৰ বিষয়ে যিবিলাক প্ৰশ্ন উত্থাপন কৰিছিলে আমাৰ ৰকিফুল ইছলাম বিধায়কগৰাকীয়ে, আৰু তেখেতসকলৰ প্ৰশ্নৰ উত্তৰত যিদৰে আমাৰ শিক্ষামন্ত্ৰীগৰাকীয়ে প্ৰদান কৰিলে সেয়া নিশ্চয়কৈ আপোনালোকে হয়তো গম পালেই। কিন্তু আমাৰ শিক্ষামন্ত্ৰীক আমাৰ অনা শিক্ষক কৰ্মচাৰীসকলেও বাৰম্বাৰকৈ লগ কৰি তেখেতসকলৰ সমস্যাখিনি সমাধান কৰাৰ কাৰণে তেখেতসকলৰ আলোচনাত মিলিছে। কিন্তু শিক্ষামন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে তেখেতসকলক গ্ৰেড পে প্ৰদান কৰিম বুলি, কিন্তু তেখেতৰ প্ৰশ্নৰ উত্তৰত যেন অন্য এটা দিশলৈকে এইখিনি গতি কৰি লৈ গৈ আছে আমাৰ সেইসকল অনা শিক্ষক কৰ্মচাৰীসকলৰ সমস্যাখিনি। আৰু যিসকল আমাৰ টিউটৰ ছাৰ বাইদেউসকল আছে বা টিউটৰ গুৰুসকল আছে তেখেতসকলক বৰ্তমানকৈ তেখেতসকলে আলোচনাত মিলিত হৈ আছে, আৰু তেখেতসকলৰ যিখিনি টিউটৰসকলৰ আন্দোলন স্থগিত ৰখালে আমাৰ শিক্ষামন্ত্ৰীগৰাকীয়ে আপোনালোকৰ সমস্যাখিনি সমাধান কৰা হ'ব বা আইনখন শিথিলতা লৈ আনি আপোনালোকক টিউটৰ বা টিচাৰ আপগ্ৰেড কৰা হ'ব বা ওৱান টাইম আপোনালোকক টেটখিনি ৰিলেকশ্যনছ দি মেলি আপোনালোকক টিউটৰ বা টিচাৰ আপগ্ৰেড কৰিব পাৰে নেকি, সেইখিনি তেখেতসকলে চিন্তা চৰ্চা কৰাৰ কথা কৈছিলে। কিন্তু আজি পৰ্যন্ত যেন সেইখিনি প্ৰশ্নৰ উত্তৰত গম পালোঁ যে এতিয়ালৈকে আমাৰ শিক্ষামন্ত্ৰীগৰাকীয়ে বা অসম চৰকাৰে বা মাননীয় মুখ্যমন্ত্ৰীয়ে যেন সেইখিনি কথা এতিয়ালৈকে নাই, আৰু সেই আমাৰ কৃতৰ শিক্ষকসকলৰ মাজত এটা অন্ধকাৰৰ ডুব গৈছে নেকি এনেকুৱা অনুমান হৈছে। আৰু সেইকাৰণে প্ৰতিগৰাকী টিউটৰ ছাৰ বাইদেউসকলে এতিয়া সজাগ খবৰ হ'ল, আৰু যিহেতু এইদৰে যদি থাকিলে আমাক নিশ্চয়কৈ পিছুৱাই লৈ গৈ থাকিব। আৰু সেই আমাৰ টিউটৰ ছাৰ বাইদেউসকলৰ যিসকল কেন্দ্ৰীয় কমিটি আছে বা বিষয়ববী আছে আপোনালোকক মই বাৰম্বাৰকৈ অনুৰোধ জনাই আহিছোঁ আমাৰ ভিডিঅ'বিলাকত, আৰু আপোনালোকে সজাগ খবৰ হ'ল, আপোনালোকে সঠিক এটা সিদ্ধান্ত লওক, যিটো সিদ্ধান্ত বাৰম্বাৰকৈ হয়তো আমাৰ আলোচনাত বা আপোনালোকৰ আলোচনাত শিক্ষামন্ত্ৰীয়ে আপোনালোকক কোৱা হৈছে আপোনালোকৰ যিখিনি চেলাৰী সেই চেলাৰখিনি ইনক্ৰিজ কৰা হ'ব, আপোনালোকৰ বৃদ্ধি কৰা হ'ব, বা আপোনালোকৰ সমস্যাখিনি শিথিলতালৈ আনি আইনখন শিথিলতালৈ আনি আপোনালোকক টিউটৰ বা টিচাৰ আপগ্ৰেড কৰাৰ কথা চিন্তা চাৰ্চ অসম চৰকাৰে কৰিছে। কিন্তু সেইখিনি কথাও ইয়াত যেন কোনো এটা প্ৰশ্নৰ উত্তৰত তেখেতে যেন টাই নিদিলে, আৰু সেয়া খুবেই এটা ডাঙৰ বিষয় হৈ পৰিছে আমাৰ টিউটৰ শিক্ষকসকলৰ মাজত, বা টিউটৰ শিক্ষকসকলে যেন আমাৰ মাননীয় শিক্ষামন্ত্ৰী আৰু শিক্ষা বিভাগৰ বিষয়াসকলক যেন বুজিবলৈ এতিয়া থান পাইছে। আৰু নিশ্চয়কৈ আমি সকলোৱে গম পাওঁ এই সকলোবিলাক সমস্যাৰ বিষয়টোৱেই হৈছে বা সেই সকলোবিলাক সমস্যাৰ হাতৰ মুঠিত আছে আমাৰ মুখ্যমন্ত্ৰীগৰাকীৰ ওচৰত। আৰু সেয়েহে আমাৰ টিউটৰ ছাৰ বাইদেউসকলে নেক্সট পৰ্যায়ত যিমানবিলাক পদক্ষেপ ল'ব এই পদক্ষেপবিলাক কেৱল আমাৰ মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিবৰ কাৰণে পদক্ষেপ ল'ব লাগে, বা আন্দোলনৰ যদি সিদ্ধান্ত ল'লেও আমাৰ কেৱল মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ বিচাৰিবৰ কাৰণে আমি আন্দোলন কৰিব লাগে, অন্যতা নিশ্চয়কৈ আমাৰ কাম নহ'ব। কাৰণ তেখেতক যদি সাক্ষাৎ দিব বা তেখেতে যদি আমাক সাক্ষাৎ দিয়ে তেখেতৰ আগত যদি আমাৰ সমস্যাখিনি উপস্থাপন কৰিব পাৰোঁ তেতিয়াহ'লেহে আমাৰ সমস্যাখিনি সমাধান হ'ব। অন্যতা আমি শিক্ষামন্ত্ৰী বা আমাৰ শিক্ষা বিভাগৰ যিমানবিলাক উচ্চ পদস্থ বিষয়াসকল আছে তেখেতসকলক লগ কৰিলেও আমাৰ সমস্যা কেতিয়াও সমাধান নহয়, তেখেতসকলে যেন একো কৰি দিব নোৱাৰে আমাৰ মুখ্যমন্ত্ৰীৰ বাহিৰে। সেয়ে আমি কেৱল আমাৰ আন্দোলনটোত এটাই হ'ব লাগে যে যিটো আন্দোলন আমি আমাৰ টিউটৰ সমস্যাখিনি সমাধান কৰিবৰ কাৰণে আন্দোলন কৰিব নালাগে, বা টিউটৰ বা টিচাৰ আপগ্ৰেড কৰিবৰ কাৰণে আন্দোলন কৰিব নালাগে, বা আমাৰ যিখিনি দৰমহা সেইখিনি ইনক্ৰিজ কৰি বা বৃদ্ধি কৰিবৰ কাৰণে আমি আন্দোলন কৰিব নালাগে। এঠাই এতিয়া আমি আন্দোলন কৰিব লাগিব, আমি বুজি পোৱা মতে আমি মুখ্যমন্ত্ৰীক লগ পাবৰ কাৰণে আন্দোলন কৰিব লাগিব। কাৰণ বিভিন্ন সময়ত বিভিন্ন ধৰণে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতে আমাৰ বিভিন্ন বিভাগৰ যিসকল আমাৰ সমস্যালৈ আহে তেখেতক লগ কৰিবৰ কাৰণে এই সকলোবিলাক মানুহকে তেখেতে লগ কৰাৰ এটা ছ'চিয়েল মিডিয়া ফেচবুক পেজতেই হওক বা তেখেতৰ ইনষ্টাগ্ৰামতে হওক তেখেতে শ্বেয়াৰ কৰি আহিছে। কিন্তু কেৱল আমাৰ টিউটৰ শিক্ষকসকলৰ সংগঠনক বা টিউটৰ সন্তাক লগ নকৰাত এটা ৰহস্যৰ বিষয়, আৰু সেয়ে প্ৰতিগৰাকী টিউটৰ ছাৰ বাইদেউসকলক মই অনুৰোধ কৰোঁ আপোনালোকে কেৱল আন্দোলন কৰিলে এতিয়াৰ পৰা মাননীয় মুখ্যমন্ত্ৰীক লগ পাবৰ কাৰণে আন্দোলন কৰক। কাৰণ এঠাই আমি ছ'চিয়েল মিডিয়াত ক'ব লাগে যে মাননীয় মুখ্যমন্ত্ৰীক আমি 18 বছৰে লগ কৰিব বিচাৰিছোঁ, কিন্তু তেখেতসকলে আমাক লগ দিয়া নাই, আৰু সেইবাবে তেখেতক লগ পাবৰ কাৰণে তেখেতৰ ওচৰত আমাৰ সমস্যাখিনি উপস্থাপন কৰিবৰ কাৰণে আমি আন্দোলন কৰিছোঁ বুলি আমি ছ'চিয়েল মিডিয়াই হওক বা আমাৰ যিখিনি মিডিয়া আমাৰ সমস্যাখিনি শ্বেয়াৰ কৰাৰ সুবিধা আছে সেইখিনি আমি শ্বেয়াৰ কৰিব লাগে। আৰু সেয়া নিশ্চয়কৈ প্ৰতিগৰাকী টিউটৰ ছাৰ বাইদেউসকলে এইখিনি কৰিব বুলি আশা ৰাখিলোঁ, আৰু আমাৰ কেন্দ্ৰীয় কমিটিয়ে যাতে নেকি এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব বুলি আমি আমাৰ ফালৰ পৰা আশা ৰাখিলোঁ যে আপোনালোকে এটা সিদ্ধান্ত লওক, যিটো সিদ্ধান্তত আমাৰ মুখ্যমন্ত্ৰীক লগ কৰিব পাৰোঁ বা যিটো সিদ্ধান্তত আমাৰ মুখ্যমন্ত্ৰীয়ে আমাক চেণ্ট্ৰেল কমিটিক লগ কৰাৰ সুযোগ প্ৰদান কৰে এনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিব বুলি আশা ৰাখিলোঁ। আৰু প্ৰতিগৰাকী টিউটৰ ছাৰ বাইদেউ যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব, আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব।